নমস্কাৰ, মই আজি আপোনালোকৰ আগলৈ মোৰ বাল্যকালতে প্ৰথম যিটো কবিতাৰে মই প্ৰথম আবৃত্তি কৰিবলৈ শিকিছিলোঁ সেই কবিতাটি আপোনালোকৰ আগলৈ আবৃত্তি কৰিবলৈ উলিয়াই আনিছোঁ। কবিতাটিৰ কবি হৈছে অসমৰ প্ৰাক্তন শিক্ষামন্ত্ৰী তথা অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি তথা অসমৰ এজন বিখ্যাত সাহিত্যিক লক্ষ্যধৰ চৌধুৰী। তেখেতে তেখেতৰ বৰপুত্ৰ ডক্টৰ অমৰজ্যোতি চৌধুৰীৰ জন্মদিনত এই কবিতাটি উপহাৰ হিচাপে দিছিল। পিছলৈ অসমৰ প্ৰাথমিক খণ্ডৰ পাঠ্যক্ৰমতো এই কবিতাটি অন্তৰ্ভুক্ত হৈছিল। মই এতিয়া আপোনালোকৰ আগত কবিতাটি আবৃত্তি কৰিছোঁ। মোৰ লক্ষ্য, কবি লক্ষ্যধৰ চৌধুৰী। মই গান্ধীজীৰ দৰে হম, সদায় সত্য পথত ৰম, অহিংস ব্ৰতেৰে জগত জিনিম, সত্য কথাহে ক'ম। মই গান্ধীজীৰ দৰে হম, মই হম জৱাহৰলাল, পৰাধীনতাৰ সাগৰ সাঁতুৰি তৰিম জয়ৰ পাল, মই হম জৱাহৰলাল। মই হম আজাদৰ দৰে, বচনত ধীৰ কামত গম্ভীৰ, দেশৰ কাৰণে সকলো স্বাৰ্থ বলি দিম অকাতৰে। মই নেতাজী সুভাষ হম, বিপ্লৱৰ অগ্নি জ্বলাই জয় হিন্দেৰে মেদিনী কপাই, পৰ্বত লংঘি সাগৰ নেওচি মই নেতাজী সুভাষ হম। মই হম জয় প্ৰকাশ, নহওঁ কাৰোৰে দাস, কৃষক বনোৱাৰ উন্নতি সাধিম, উচ্চ নিচৰ শিপাও ঘালিম, নিজৰ ভৰিত নিজে থিয় দিম, নকৰোঁ পৰত আশ, মই হম জয় প্ৰকাশ। মই হম সৰোজিনী, বিশ্ব বিজয়িনী, সুপ্ত ভাৰত জগাই তুলিম ঢালি সঞ্জীৱনী, মই হম সৰোজিনী। মই হম কৰ্মবীৰ, চিৰ উন্নতশীৰ, নামতো নবীন কামতো নবীন, বীৰ পুত্ৰ জননীৰ, মই হম কৰ্মবীৰ। মই হম দেশভক্ত তৰুণ ৰাম, দেশৰ কাৰণে সকলো ত্যাগী যুঁজিম অবিৰাম, ৰাখিম দেশৰ নাম, মই হম তৰুণ ৰাম। মই হম কনকলতা, প্ৰাণ বলি দিওঁ উদ্ধাৰি আনিম দেশৰ স্বাধীনতা, মই হম কনকলতা। মই কুশল কোঁৱৰ হম, নিৰ্ভীক অহিংসবীৰ, সদায় উন্নতশীৰ, দেশৰ কাৰণে দহৰ কাৰণে হাঁহি হেলা ৰঙে ডিঙিত চিপজৰি ল'ম, মই কুশল কোঁৱৰ হম। আপোনালোকৰ যদি মোৰ এই কবিতাটি আবৃত্তি কৰা ভাল লাগিল তেনেহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰে যেন। ধন্যবাদ।